নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। যোনসকল প্ৰাৰ্থীয়ে টেট পৰীক্ষা দিম বুলি ভাবি আছে তেওঁলোকৰ কাৰণে ভাল খবৰ আহিছে। আপোনালোকৰ নতুনকৈ এখন নটিছ আহিছে আৰু নটিছখনত কি উল্লেখ আছে মই সকলোখিনি ইনফৰ্মেশ্যন জনাই দিম। আৰু আপোনালোকক জনাওঁ যে ছেপ্টেম্বৰ মাহৰ শেষৰ ফাললৈ আপোনালোকৰ এক্সামখিনি হৈ যোৱা প্ৰায় খাটাং হৈছেগৈ। গতিকে আপোনালোকৰ আগষ্ট মাহত লাষ্টত আপোনালোকৰ যোনখিনি এপ্লাই কৰাৰ ছিষ্টেম আছিলে, অৰ্থাৎ আপোনালোকৰ আবেদন কৰাৰ লিংক আছিলে বা আবেদন কৰাৰ কথা আছিলে, তেওঁলোকৰ কিছুমান প্ৰব্লেমৰ কাৰণে সেইটো আপোনালোকৰ এতিয়া নহ'ব। আপোনালোকৰ ছেপ্টেম্বৰ মাহতে গোটেইখিনি আবেদনো চলিব আৰু শেষৰ পৰ্যায়লৈ আপোনালোকৰ যিখিনি টেট পৰীক্ষা হ'ব পৰীক্ষাখিনিও তেওঁলোকে পাতিব। আৰু নটিছখন কি আছে আপোনালোকে চাব পাৰিব, মই লিংক দি ৰাখিছোঁ। আপোনালোকে মেইন প্ৰথমতে ইয়াত ছিলেবাছটো চাব, যিটো আসাম টেটৰ ছিলেবাছ হ'ব ইয়াতে দি থোৱা আছে ধুনীয়াকৈ। 100 মাৰ্কছৰ মাল্টিপুল চইজত অবজেক্টিভ টাইপত আপোনালোকৰ আহিব, কি কি আহিব ইয়াতে সকলোখিনি ইনফৰ্মেশ্যন ইয়াত ভৰাই থৈ আছে, অফিচিয়েলি হয় এইবিলাক। গতিকে আপোনালোকে এই ছাবজেক্টবিলাক চাই ল'ব, পেডাগজি আহিব, এনেকুৱা কি কি আহিব, জেনেৰেলৰ আহিব, লেছন প্লেন দিয়া আছে, টিচিং এইডছ দিয়া আছে, এডুকেশ্যনেল চাইকলজি বিষয়ত কি কি আছে সোমাই প্ৰতিটো বিষয়ে আপোনালোকে ইম্পৰ্টেণ্ট হয় ইয়াত পঢ়িব লাগিব। আৰু ইয়াৰ ওপৰত আপোনালোকে কিতাপ পাব, মই ভিডিঅ' ডিছক্ৰিপশ্যনত এখন কিতাপৰ লিংক দিছোঁ, আপোনালোকে এমাজনত গৈ পিনি কিতাপখন বাই কৰিব পাৰে। আৰু অফিচিয়েলি যিটো নটিছ আহিছে নটিছটো ইয়াতে আছে আপোনালোকৰ, তো ইয়াতে তেওঁলোকে টেট পৰীক্ষাৰ ওপৰতে এইখন দিছে নটিছখন। যোনবিলাক আপোনালোকৰ চেণ্টাৰ টেট পৰীক্ষা পাতিব সেই চেণ্টাৰৰ যিজন আপোনালোকৰ ডিষ্ট্ৰিক্ট মেম্বাৰ হয় তেওঁলোকলৈ এইখন পঠাইছে নটিছ। তাতে 6-জনীয়া কমিটি আছে, 6-জনীয়া কমিটিৰ মেম্বাৰ কোন আছে আৰু মেম্বাৰ ছেক্ৰেটৰী চেয়াৰমেন কোন হ'ব সেইবোৰ উল্লেখ কৰা আছে। আৰু ইয়াতে উল্লেখ কৰিছে টেটৰ কুৱেশ্যন পেপাৰ কেনেকুৱা ধৰণৰ কুৱেশ্যন আপোনালোকৰ কাটিব সেইটো কথা ইয়াতে নটিছত উল্লেখ কৰা আছে। আৰু সেইটো কাৰণে মই অলৰেডি আপোনালোকক ইয়াত ধুনীয়াকৈ দি থোৱা আছে OMR বেষ্টত কি কি এক্সামত আহিব কুৱেশ্যন আৰু কি পঢ়িব লাগিব, ইয়াতে সম্পূৰ্ণ ছিলেবাছ দি দিছোঁ। গতিকে আপোনালোকে ইয়াত যিখিনি আছে সেইখিনি কিতাপ কিনি ল'ব, মই ভিডিঅ' ডিছক্ৰিপশ্যনত দুখনমান কিতাপৰ লিংক দি দিছোঁ। আসাম টেটৰ হয় আপোনালোকে সেইকেইখন কিনি ল'লে বেছি সুবিধা হ'ব পঢ়িবৰ কাৰণে। আৰু ইয়াতে উল্লেখ ধুনীয়াকৈ কৰা আছে আসাম পুলিচৰ যিটো OMR বেষ্টৰ এক্সাম হৈছিলে ঠিক তেনেকুৱা ধৰণে আপোনালোকৰ এক্সামটো পাতিব OMR বেষ্টত। ইয়াতে ধুনীয়াকৈ দিয়া আছে লোৱাৰ প্ৰাইমেৰী আপাৰ প্ৰাইমেৰী দুটাই হ'ব, আৰু তাত আপোনালোকৰ থাকিব ABCDEF এনেকুৱা ধৰণৰ থাকিব, যেনেদৰে আপোনালোকে ধৰি লওক আসাম পুলিচ বা আগৰ APDCLৰ এক্সাম দিছে যোনসকল কেণ্ডিডেট পেপাৰবিলাক এনেও নিশ্চয় জানে ABCDEF থাকে, ঠিক তেনেদৰে ইয়াতো থাকিব বুলি ইয়াতে উল্লেখ কৰিছে টেটৰটো। কুৱেশ্যন আনচাৰখিনি একেই হ'ব কিন্তু আপোনালোকৰ খেলি মেলি থাকিব ছাইডৰ কেইজনৰ ABCD এনেকুৱা, তাৰপিছত ইয়াতে সকলোখিনি ইনফৰ্মেশ্যন দিয়া আছে আপোনালোকে ইয়াতো পঢ়ি চাব পাৰে। মই আপোনালোকক ইয়াকটো দি দিছোঁ আৰু ফুল অন্য ছিলেবাছটো চাবৰ কাৰণে আপোনালোকে লিংকত গৈ পিনি চাব পাৰে। ঠিক আছে, এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি। ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব পাৰে আৰু এই ৱেবছাইটত আহি আপোনালোকে পষ্টটো শ্বেয়াৰ কৰিব, লগতে আপোনালোকৰ ফ্ৰেণ্ডসকলক এই পষ্টটো শ্বেয়াৰ কৰি দিব। টুইটাৰলৈ ইমানেই, ধন্যবাদ।